জন্ম হয়, সেয়াও আৰু বিশ্বজনীন পৰ্যায়ৰ কথা। কিন্তু যদি আমি অসমৰ প্ৰেক্ষাপটৰ কথা কবলৈ যাওঁ, ভূপেন হাজৰিকাৰ জন্ম এবাৰেই, বিষ্ণুপ্ৰসাদ জখা এজনেই, জ্যোতিপ্ৰসাদ আগৰৱালা এজনে, আৰু অসমৰ সংগীত ক্ষেত্ৰৰ উজ্জ্বল নক্ষত্ৰ স্বৰূপ জুবিন গাৰ্গো এজনে। জুবিন গাৰ্গ মানে হৈছে সুসংগীত, জুবিন গাৰ্গ মানে হৈছে গান, জুবিন গাৰ্গ মানে হৈছে প্ৰেম ভালপোৱা, শব্দৰ মায়াজাল, সুৰৰ যাদুকৰ, মানুহৰ সন্মোহনৰ এক অন্য নাম। আৰু তেনে এগৰাকী স্বনামধন্য শিল্পী হৈছে আজিৰ এই সাংস্কৃতিক সন্ধিয়াৰ মুখ্য আকৰ্ষণ, যিগৰাকী ব্যক্তিৰ গান শুনিবলৈ আপোনালোক সকলোৱে সন্ধিয়াৰ পৰা এতিয়ালৈ ৰৈ আছে। গতিকে বেছি পলম নকৰি মই জুবিন দাক মঞ্চলৈ আদৰিব বিচাৰিছো।